নিখা নাইট সুপারর যাত্রার মাজতে চাঞ্চল্য। যাত্রার মাজতে ঘটিল ভয়ঙ্কর ঘটনা। মাঝ রাস্তাতে যাত্রীর মাজত লাগিল হুলস্থুল। মঙ্গলবারে মাজনিশা ইটানগরৰ পৰা জাগুৰলৈ যাত্ৰা আৰম্ভ কৰিছিল নৈশ বাছখনে। সকলো নিজৰ ছিটত বহি যাত্ৰা কৰি থকাৰ মাজতে লক্ষীমপুৰৰ গুমটু হাৰ্বতী পথত ঘটিল চাঞ্চল্যকৰ ঘটনা। যি ঘটনাই জোকাৰি গ'ল সকলো যাত্ৰী। ৰাজপথত চলি গৈ থকা নৈশ বাছলৈ লক্ষ্য কৰি দুৰ্বৃত্তই নিক্ষেপ কৰিলে শিলগুটি। ভাঙি চূৰ্ণ বিচূৰ্ণ হৈ পৰিল বাছৰ গ্লাছ। কথমপি ৰক্ষা পৰিছে চালক, হেণ্ডিমেনসহ বাছখনৰ যাত্ৰী। আহি আছোঁ আমি ইপিনে পৰা, আহি থাকোঁতে ডাইৰেক্ট মানে এই কি কয় আপোনাৰ পাথৰ মাৰিলে। এই পাথৰ দেখিছে নাই, এইটো পাথৰ উলিয়াই দিছে নহয়। মানে মোৰ মাথাত নালাগিলে, মানে মুখৰ আগেদি গৈ পেলাই মোৰ হেণ্ডিমেনটো হেৰি কৰি থাকে। এই পাথৰ মাৰি দিলে পালে মানে মোৰ গাতে লাগিলে তাত। প্ৰথম মই ষ্টেঙত আছিলোঁ। আপোনালোক ক'ৰ পৰা ক'লৈ যাব লৈছিল? আমি ইটানগৰৰ পৰা মেয়ৰ গ'লোঁ হয়। জাগুন তাৰ মানে জাগুন মেয়ৰ। আমি ধৰি লওক টাৰ্ণিংটো লৈছোঁ, মানে টাৰ্ণিংটো লওঁতে তেতিয়া মানে একদম অচানক এইবিলাক পাথৰটো মাৰিলে, মানে এজনৰ গাত লাগিবলগীয়া আছিলে। এজনৰ গাত নালাগি জানো, চিচাটো ভাঙি হেণ্ডিমেনটো গাত লাগিছে। পাথৰটো এতিয়া দেখিছে নহয়, এইটো গাটো লৈ আছোঁ। এইটো পাথৰ মাৰিছে, এইটো কোনে এই ভয়ংকৰ কাণ্ড সংঘটিত কৰিলে সেয়া পোহৰলৈ অহা নাই। কিন্তু প্ৰশ্ন হয়, কিমান নিকৃষ্ট মানসিকতাৰ মানুহ হলে দুভাগ নিশা চলন্ত বাছলৈ লক্ষ্য কৰি শিল নিক্ষেপ কৰিব পাৰে? এনে ঘটনাৰ পিছত নৈশ যাত্ৰাৰ সুৰক্ষাক লৈ প্ৰশ্ন উত্থাপিত হৈছে। ঘটনা সংঘটিত হোৱাৰ বহু সময় পিছলৈ ঘটনাস্থলীত আহি আৰক্ষী উপস্থিত নোহোৱাত ক্ষুব্ধ হৈ পৰিছে যাত্ৰীসকল। আমি ধৰি লওক টাৰ্ণিংটো লৈছোঁ, মানে টাৰ্ণিংটো লওঁতে তেতিয়া মানে একদম অচানক এইবিলাক পাথৰটো মাৰিলে, মানে এজনৰ গাত লাগিবলগীয়া আছিলে। এজনৰ গাত নালাগি জানো, চিচাটো ভাঙি হেণ্ডিমেনটো গাত লাগিছে। পাথৰটো এতিয়া দেখিছে নহয়, এইটো গাটো লৈ আছোঁ। এইটো পাথৰ মাৰিছে, এইটো লক্ষীমপুৰৰ পৰা হাছিনুৰ আলম, এনভি নিউজ।